সো hello everyone আৰু এইটো ভিডিঅ'ত আমি কৰিম ভেক্টৰ থিওৰি সো বহুত ইম্পৰ্টেন্ট চেপ্টাৰ হয় তোমালোকৰ মিনিমাম তোমালোকৰ 8 মাৰ্কছ বা 12 মাৰ্কছৰ এইটো চেপ্টাৰ থাকিবই তোমালোকৰ কম্পালসৰি এভৰি ইয়াৰ তোমালোকৰ কোৱেশ্চন আহিবই সো এইটো চেপ্টাৰ কেতিয়াও তোমালোকৰ স্কিপ নকৰে চিটেবলি সো ভেক্টৰ থিওৰি ঠিক আছে সো ভেক্টৰ থিওৰি তোমালোকে যিগিটা পঢ়াম সেইগিটা পঢ়িবা আৰু তোমালোকৰ পিআইকিউজ গুটেখিনি কৰাম 2020-24 আৰু ইয়া বাহিৰত একো চাব নালাগে ঠিক আছে সো ভেক্টৰ থিওৰি তোমালোকৰ ভেক্টৰ আৰু ভেক্টৰ থিওৰি দুটা চেপ্টাৰ আছে ঠিক আছে কিন্তু ভেক্টৰ পৰা তোমালোকৰ কোৱেশ্চন নাহে বুলি ক'ব পাৰি কিন্তু সব আহে তোমালোকৰ ভেক্টৰ থিওৰি পাস হয় কাৰণে আমি ভেক্টৰ থিওৰিটো দুটা এডজাস্ট কৰিছো ঠিক আছে সো প্ৰথমতে ধৰিলা তোমালোকক এটা পইণ্ট দিয়া আছে সো এইটো যেনিবা পইণ্ট ভেক্টৰ a এইটো দিয়া আছে b সো এইটো যেনিবা তোমালোকৰ হেৰি দিয়া আছে x1 x2 x3 আৰু এইটো দিয়া আছে যেনিবা y1 y2 y3 ঠিক আছে মানে এইটো যদি আমি ভেক্টৰ ফৰ্মত লিখো কেনেকৈ লিখিব পাৰিম a vector is equal to x1 I cap plus x2 z cap plus x3 k cap ঠিক আছে সো I cap z cap k cap কি ডিনোট কৰে I cap মানে x ডাইৰেকশন z cap মানে y ডাইৰেকশন আৰু k cap মানে z ডাইৰেকশন সো এইটো যদি লিখো b vector is equal to y1 I cap plus y2 z cap plus y3 k cap ঠিক আছে সো এইটো আমি ভেক্টৰ ফৰ্মত লিখো সো ইয়াৰ আহিলে আমাৰ DRS বুলি এটা ফৰ্ম আছে ডাইৰেকশন ৰেশিওস ঠিক আছে ডাইৰেকশন ৰেশিওস তো তোমাক কি হয় কোপা আহিলে একো জানিব দৰকাৰ নাই যা তোমাকে জানা যে DRS বুলি এটা আহি আছে নাম আছে DRS ডাইৰেকশন ৰেশিওস বুলি কয় যোনটো আমি ভেক্টৰত পঢ়ো আৰু সেইটো আমি কেনেকৈ লিখো এটা চাবা সো এইটো আমি কি কম মাইনাস কৰি দিও মানে কি হ'ব y1 - x1 ঠিক আছে y2 - x2 আৰু y3 - x3 সো এইকিটা আমি কম ডাইৰেকশন ৰেশিওস দুটা পয়েন্ট ভেক্টৰ যদি দিয়া থাকে তাৰ ডাইৰেকশন ৰেশিওস আমি কেনেকৈ উলিয়াও মাইনাস কৰি দিও সো ডাইৰেকশন ৰেশিওস উলিয়ালো যদি এটা কথা যে এংগল বিটুইন টু ভেক্টৰ ধৰিলা তোমালোকৰ দুটা ভেক্টৰ দিয়া আছে বেলেগ দুটা লৈ লৈছো ধৰিলা দিয়া আছে p ভেক্টৰ is equal to a1 I cap plus a1 I cap plus b1 z cap plus c1 k cap আৰু q ভেক্টৰ দিয়া আছে তোমালোকৰ ধৰা a2 I cap plus b2 z cap plus c2 k cap ঠিক আছে যদি হলে angle between these two vector angle between these two vectors so এটা ভেক্টৰ মাজত কোন কিমান হ'ব angle কিমান হ'ব সো এটো আমি কেনেকৈ উলিয়াও cos theta is equal to সো প্ৰথমতে আমি দুটা মাল্টিপ্লাই কৰি দিও I cap a1 a2 z আছে সো b1 b2 plus b1 b2 plus c1 c2 divided by root over a1 square plus b1 square plus c1 square আৰু a2 square plus b2 square plus c2 square ঠিক আছে সো এটো আমি লিখো angle b2 c2 square সো এটো CWD কোৱেশ্চন আহিছে এটো ঠিক আছে এটো মনত ৰাখিবা দুটা ভেক্টৰ মাজত angle কেনেকৈ উলিয়ায় সো তোমালোকৰ ভেক্টৰ থিওৰি তোমালোকৰ দুটা ফৰ্ম থাকে মানে ইকুৱেশন সো ধৰিলা তোমালোকক দিয়া আছে এটা ইকুৱেশন x - 1/2 তা পাইলে x - 1/2 y - 2/3 আৰু z - 3/4 এনেকুৱা এটা ফৰ্মত থাকে এটো এটা ইকুৱেশন এটো ভেক্টৰ থিওৰি ইকুৱেশন আৰু এটা থাকে তোমালোকৰ ধৰিবা 2x + 3y + 5z + 6 is equal to 0 ঠিক আছে এই দুটা ফৰ্মত তোমালোকৰ ইকুৱেশন বিলাক দেখিবা তোমালোকে কোৱেশনত সো নাম্বাৰ 1 আৰু এটো নাম্বাৰ 2 সো এতিয়া ইয়াত তোমালোকৰ DRS আৰু পইণ্ট কেনেকৈ উলিয়াই চাবা সো এটো যোনটো তলত যোনটা থাকিব 2 3 4 সো এইগিটা আমি কি বুলি কওঁ ডাইৰেকশন ৰেশিওস ঠিক আছে 2 3 4 এইগিটা কি বুলি কওঁ ডাইৰেকশন ৰেশিওস তলত থকা বিলাক কি হ'ব ডাইৰেকশন ৰেশিওস যদি আগতে তোমাক পঢ়াও না ডাইৰেকশন ৰেশিওস কি বস্তু তেতিয়াও জানিব দৰকাৰ নাই ডাইৰেক্ট মনত ৰাখা যে ডাইৰেকশন ৰেশিওস এটা ইকুৱেশন থাকিলে তলত লিখা বিলাক আমি লিখিম ডাইৰেকশন ৰেশিওস আৰু
যোনটা আমাৰ 1 2 3 সো 1 2 3 এটো কি ভেক্টৰস পয়েন্ট ভেক্টৰস মানে যিকোনটা পয়েন্ট মানে I cap 1 I cap plus 2 Z cap plus 3 K cap এটা এটা পয়েন্ট বুজায় আৰু এটোৱে এটা যিকোনটা পয়েন্ট মানে লাইন হইলো প্লেনৰ ক্ষেত্ৰত দি দিব প্লেন সো ডাইৰেকশনস তো পিছত কাম এটা সো এটো হল তোমাৰ মনৰ কিবা এটো পয়েন্ট বুজায় আৰু ইয়াত যোনটা আহিব 2 3 5 সো 2 3 5 এটো কি হ'ব পারপেন্ডিকুলার ডাইরেকশন রেশিওস মানে এটো যেনিবা এডাল প্লেন বুজাইছে এখন প্লেন এটা এটো ইকুয়েশনটোৱে এখন প্লেন বুজাইছে ঠিক আছে সো ইয়াৰ যোনটো পারপেন্ডিকুলার হ'ব ইয়াৰ যোনটো পারপেন্ডিকুলার যোনবিলাক ডাইরেকশন রেশিওস হ'ব তাৰ ডাইরেকশন রেশিওস বিলাক কিমান হ'ব পারপেন্ডিকুলার মানে এটো 90 ডিগ্রি যিমান বিলাক তোমাৰ প্লেন লাইন যিমান হ'ব তাৰ ডাইরেকশন রেশিওস কিমান হ'ব 2 3 5 ঠিক আছে সো এটো কামত আহিব পিছত সব মন ৰাখি যোৱা যে এটো ইকুয়েশন বিলাক কোনটো ফর্মত আহে ঠিক আছে ধৰিলা তোমালোকৰ সো এতিয়া যোনটো লিখা আছিল p ভেক্টৰ ইজ ইকুৱেল টু a1 I cap plus b2 z cap plus b1 z cap plus c1 k cap আৰু q ভেক্টৰ ইজ ইকুৱেল টু a2 I cap plus b2 z cap plus c3 k cap b2 c2 ঠিক আছে সো দুটা ইকুয়েশন দিয়া আছে যদি কয় এই দুটা ইকুয়েশন পারপেন্ডিকুলার টু ইচ আদার ঠিক আছে মানে দুইটা পারপেন্ডিকুলার দুইটাৰ মাজত এংগল কিমান 90 ডিগ্রি ঠিক আছে এইটো যেনিবা তোমাৰ p ভেক্টৰ বুজালে আৰু এটালে যেনিবা q ভেক্টৰ মানে দুইটাৰ মাজত এংগল 90 ডিগ্রি সো তেতিয়া আমি কি লিখিব পাৰিম a1 a2 plus b1 b2 plus c1 c2 is equal to 0 লিখিব পাৰিম ঠিক আছে আৰু নেক্সট তোমালোকৰ যদি কয় প্যাৰালেল টু ইচ আদার যদি এটা ভেক্টৰ তোমাৰ প্যাৰালেল হয় ধৰিলো এটো p ভেক্টৰ বুজাইছে এটো q ভেক্টৰ যদি এটা প্যাৰালেল হয় তেতিয়া কি লিখিব পাৰিম p ভেক্টৰ ইজ ইকুৱেল টু ল্যামডা q ভেক্টৰ ঠিক আছে সো p ভেক্টৰ মান বহাই দিয়া a1 I cap plus b1 z cap plus c1 k cap is equal to lambda a2 I cap plus b2 z cap plus c2 k cap ঠিক আছে সো এটো আমি এনেকৈ লিখিব পাওঁ যদি প্যারালেল হয় এটো লিখিব পাওঁ আৰু পারপেন্ডিকুলার হলে এটো লিখিব পাওঁ নেক্সট আহিলে তোমালোকৰ সো যদি প্যারালেলত তোমালোকে ডাইৰেক্ট লিখিব পা ডাইৰেক্ট ৰেশিও ডিভাইড কৰি দিব পা ঠিক আছে a1 by a2 is equal to b1 by b2 is equal to c1 by c2 ডাইৰেক্ট এনেকৈ লিখিব পা সো প্যারালেলত থাকিলে নেক্সট তোমালোকৰ DRS সো ধৰিলা তোমালোকৰ ইকুয়েশনটো কেনেকৈ লিখে ধৰিলা তোমালোকে এটা ইকুয়েশন দিয়া আছে ঠিক আছে সো এটো পয়েন্ট দিয়া আছে p x1 y1 z1 আৰু q দিয়া আছে x2 y2 z2 আৰু তোমালোকৰ এই ইকুয়েশনডাল যোনডাল ডিফাইন কৰে আৰু এটা ইকুয়েশন দিয়া আছে xyz ঠিক আছে সো এতিয়া যদি তুমি কয় pr ডাইৰেকশন ৰেশিওস of pr so কেনেকৈ উলিয়াম মাইনাস কৰি দিম so x minus x1 second to minus x1 next y minus y1 और z minus z1 ঠিক আছে এটো ডাইরেকশন রেশিওস অফ pr তাপা যদি তোমালোকক কয় ডাইরেকশন রেশিওস অফ pq so এটো কেনেকৈ লিখিব পাৰিম x2 minus x1 divided by y2 minus y1 আৰু z2 minus z1 মানে ডাইরেকশন রেশিওস তোমালোক আলটিমেটলি মাইনাস কৰি দিব লাগে সো দুইডাল কি আছে প্যারালেল হৈ আছে মানে দুইটা পয়েন্ট যোৱা ইয়াৰ পৰা ইয়ালে তো কোলিনিয়াৰ প্যারালেল একেটা লাইনতে আছে সো এটা আমি কেনেকৈ লিখিব পাওঁ ডিভাইড কৰি দিব পাওঁ দুইটা মানে কি হ'ব x minus x1 divided by x2 minus x1 আৰু y minus y1 divided by y2 minus y1 আৰু z minus z1 divided by z2 minus z1 যদি দুটা তিনটা ভেক্টৰ যদি তোমাৰ প্যারালেল বা কোলিনিয়াৰ দিয়া থাকে একেটা লাইনতে তেতিয়া হলে আমি কি ডিভাইড লিখি দিলো ঠিক আছে সো ইয়াত x2 minus x1 এগিটা কি DRS ডাইরেকশন রেশিওস অফ দা লাইন PQ লাইন
সো ইয়াৰ যদি ইজ ইকুৱেল টু লেমডা লিখি দিওঁ ইয়াৰ পৰা ভেলুটো কেনেকৈ উলিয়াম x minus x1 divided by x2 minus x1 is equal to lambda. So x minus x1 is equal to lambda x2 minus x1. So x is equal to x1 plus lambda x2 minus x1. So দেখিছা x1 plus x2 so এইটো সিস্টেমত আমি উলিয়াও so চাই থোৱা ইমান কথা নাই পিছত কোৱেশ্চন কৰিলে বুজি পাই যাবা ঠিক আছে so যদি তোমালোকৰ দিয়া থাকে ধৰিলা তোমালোকৰ এটা লাইন দিয়া আছে এটো p এটো q pq দিয়া আছে ইয়াত x1 x2 x3 আৰু q দিয়া আছে y1 x1 y1 so p দিয়া আছে ধৰিলা x1 y1 z1 আৰু q দিয়া আছে x2 y2 z2 ধৰিলা আউটাৰ লাইন দিয়া আছে ইয়াত প্যাৰেলাল যাৰ ধৰিলা r ভেক্টৰ দিয়া আছে যাৰ DRS তোমালোকক দিয়া আছে যেনিবা ABC DRS মানে কি ডাইৰেকশন ৰেশিওস সো এটো কেনেকৈ লিখিব পাৰিবা ইকুৱেচনটো সো ইকুৱেচন কেনেকৈ লিখিম x2 - x1 ডিভাইডেড বাই ডাইৰেকশন ৰেশিওস সদায় ক'ত থাকে তলত থাকে ইকুৱেল y2 - y1 ডিভাইডেড বাই তলত থাকিব সো z2 - z1 ডিভাইডেড বাই c ঠিক আছে ইয়াৰ ইকুৱেল টু আমি ল্যামডা লিখিব পাৰোঁ সো এটো হ'ল আমি ইকুৱেচন এনেকৈ লিখো সো DRS সদায় তলত থাকিব so DRS তোমাৰ এটা লাইনত দিব পাৰে বা কেটা প্যাৰালাল লাইনত দিব পাৰে so প্যাৰালালৰ DRS সেম হ'ব ABC so এটো হ'ল আমাৰ ডাইৰেকশন ৰেশিও যদি প্যাৰালালত থাকে যদি তোমালোকক কেটা উলিয়াবলৈ দিয়ে পারপেন্ডিকুলার distance of a point from a line perpendicular distance of a point from a line so এডাল লাইন যেনিবা তোমালোকৰ ইয়াত এডাল of a point from a line so ধৰি লোৱা এটো দিয়া আছে q point এটো ইয়াত পারপেন্ডিকুলার ইয়াত পয়েন্ট দিয়া আছে x1 y1 z1 আৰু এডালৰ ইকুৱেচন দিয়া আছে ax + by + cz + d = 0 ঠিক আছে সো যদি তোমালোকক কিবা উলিয়াবলৈ দিয়ে যে ইয়াৰ ডিসটেন্সটো উলিয়াবলৈ দিয়ে সো ডিসটেন্সটো যদি উলিয়াবলৈ দিয়ে কেনেকৈ উলিয়াম আমি এই পয়েন্টটো ইয়াত বহুৱাই দিম ঠিক আছে মানে x1 y1 z1 মানে কি বুহাম ডাইৰেক্ট ফৰ্মুলা মনত ৰাখিবা আৰু ax1 + by1 + cz1 + d divided by √a square + b square + c square abc কি হয় এটা লাইনৰ পারপেন্ডিকুলার হয় সো abc আমাৰ কি হয় যোনডাল ইয়া পারপেন্ডিকুলার হ'ব এটা লাইনৰ সেডালৰ লাইনৰ পারপেন্ডিকুলার লাইনডালৰ DRS মানে এটা লাইনৰ DRS সো a square + b square + c square সো এটো হৈ গ'ল আমাৰ পারপেন্ডিকুলার ডিসটেন্স ফ্রম এ লাইন সো এটো ডিসটেন্স উলিয়াব লাগে সো যদি এটো তোমালোকক কয় যে ইকুৱেচনটো উলিয়াবলৈ দিয়ে এটা লাইনৰ ইকুৱেচন কেনেকৈ উলিয়াবা সো DRS কি পালো ABC সো ইয়াৰ কোএফিচিয়েন্ট দিয়া উলিয়াই দিবা x কোএফিচিয়েন্ট y কোএফিচিয়েন্ট c টা উলিয়াই দিলো DRS এটো পাই গ'ল ABC সো এতিয়া যদি কয় আমাৰ এডাল ইকুৱেচনৰ লাইনডাল লিখিবলৈ তোমাৰ ইকুৱেচনটো লিখিবলৈ সো কেনেকৈ লিখিবা x - x1 ডিভাইডেড বাই a DRS তলত থাকিব y - y1 পয়েন্ট দিয়া আছে ডিভাইডেড বাই b z - z1 ডিভাইডেড বাই c সো এটো হৈ গ'ল তোমাৰ DRS আৰু এইকিটা হৈ গ'ল তোমালোকৰ x1 y1 z1 পয়েন্ট সো এটো হ'ল আমাৰ পারপেন্ডিকুলার ডিসটেন্স সো এটো ডিসটেন্স পালো এটো ফর্মুলা ইউজ কৰিবা আৰু ইয়াৰ প্লেনডালৰ ইকুৱেচন যদি উলিয়াবলৈ দিয়ে এটো ইউজ কৰিবা ঠিক আছে Final one distance between two parallel planes distance between two parallel planes so দুডাল parallel লাইনৰ মাজত তোমালোকৰ distance যদি উলিয়াবলৈ দিয়ে কিয় এলা তোমালোকৰ দুডাল লাইন দিয়া আছে so ইয়াৰ মাজত তোমালোকৰ distance উলিয়াব লাগে so এটো দিছে যেনিবা ইকুৱেচন ax + by + cz + d1 আৰু ax + by + cz + d2 so is equal to 0 so ইয়াত চোৱা ইকুৱেচনৰ চোৱা DRS সেম abc সেম কাৰণ এডাল প্যাৰালাল লাইন
পেৰেলেল লাইনৰ চেম থাকিব সো পেৰেলেল লাইনৰ সো ইয়াৰ মাজত যদি ডিসটেন্স উলিয়াবলৈ দিয়ে সো ডিসটেন্স কেনেকৈ উলিয়াম d is equal to d1 minus d2 divided by root over a square plus b square plus c square so d1 minus d2 divided by direction is same abc divided by square কৰি দিলো so এইটো হৈ গল আমাৰ distance between two parallel lines ওলোৱা তাৰপা যদি তোমালোকক উলিয়াবলৈ দিয়া shortest distance so এইটো আহিছে CW shortest distance so দুটা যেনিবা লাইন দিয়া আছে তাৰ মাজত shortest distance টো উলিয়াব লাগে ঠিক আছে shortest distance উলিওৱা তোমালোকৰ ফৰ্মুলাটো কি হ'ব so d is equal to a2 vector minus a1 vector dot product b1 cross b2 so cross product কেনেকৈ কয় এটো কৰাম মই so mod b1 minus b2 so b1 আৰু b2 কি এটা হল এই দুডাল লাইনৰ ডাইৰেকশন ৰেচিওস drs মানে দুডাল লাইন দিয়া থাকিব তোমাৰ দুটা ইকুৱেচন দিয়া থাকিব প্লেনৰ ইকুৱেচন so তাৰ পৰা তুমি drs দুটা ক্ৰস প্ৰডাক্ট কৰিব লাগিব আৰু তলত তাৰ মোডটো লিখিব লাগিব ঠিক আছে তাৰ পিছত তোমালোকৰ যোনটা ভেক্টৰ দুটা থাকিব পইণ্ট ভেক্টৰ দুটা এটা মাইনাস কৰি দিব লাগিব মাইনাস কৰি ডট প্ৰডাক্ট কৰিব লাগিব সো এটো আমি শৰ্টেষ্ট ডিসটেন্স সো এটো কেনেকৈ এপ্লাই কৰে হেতু দেখাম সো ক্ৰস প্ৰডাক্ট কেনেকৈ তাৰ আগতে হেতু চাই লওঁ সো ক্ৰস প্ৰডাক্ট কোৱেশ্যনতে চাই লবা সো কোৱেশ্যন কেনেকৈ কৰে ফৰ্মুলাটো মনত ৰাখিবা খালি So max তোমালকে ইনে থিওৰিতকে বেছি কোৱেশ্যন ফোকাস কৰিবা ঠিক আছে যদি তোমালকে কোৱেশ্যনৰ পৰা বস্তুবিলাক পঢ়িবলৈ চোৱা সো মাইন্ডত বেছিকৈ কমায় সেইকাৰণে মই থিওৰিতকে বেছি কনসেপ্টতকে বেছি তোমাক কোৱেশ্যনত হেৰি কৰিছো সো তেনেকুৱা টাইপৰ যদি তুমি দুটা কোৱেশ্যন সলভ কৰি দিয়া একো পঢ়িব দৰকাৰ নাই তোমালোকে মানে তোমালোকে সেইকাৰণে বেছি কোৱেশ্যন প্ৰেক্টিছৰ পৰা ধৰিলা তোমালোকে সলিউশন চাই কোৱা লাগে সলিউশন চাই তোমালোকে প্ৰেক্টিছ কৰা সো তাৰ পৰা তোমালোকে ইজিলি গোটেই সিলেবাস কমপ্লিট কৰিব পাৰা সেইকাৰণে তোমালোকে কনসেপ্ট থিওৰিতকে especially for maths and physics ঠিক আছে এখানে কোৱেশ্যন প্ৰেক্টিছত গুড কৰিব লাগে আছে সো ইনঅৰ্গেনিক অৰ্গেনিক এবলা ইকুৱেশ্যনটো মনত ৰাখিব লাগিব সো দা সো কোৱেশ্যনটো দিছে আমাৰ এটো CW 2020 আহিছে ঠিক আছে ভিডিওটো চেক কৰি দিবলৈ অফ হৈ যাব পাৰে সো দা ভেক্টৰ ইকুৱেশ্যন অফ দা vector equation of the line passing through the points a 5 1 minus 2 and b 8 minus 2 3 is so option A to দিছে আমাৰ 3 I cap minus 3 z cap plus 5 k cap plus lambda 5 I cap plus z cap minus 2 k cap option B to দিছে আমাৰ 5 I cap plus z cap minus 2 k cap plus lambda 3 I cap minus 3 z cap plus 5 k cap option C দিছে I cap plus z cap minus 2 k cap plus lambda 3 I cap minus 3 z cap plus 5 k cap और option D दिसे 5 I cap plus z cap minus 2 k cap plus lambda I cap minus z cap plus 5 k cap so আমাক কি দিছে দুটা পয়েন্ট দিয়া আছে পয়েন্ট ভেক্টৰ দিয়া আছে আমাক ইয়া ভেক্টৰ ইকুৱেচনটো উলিয়াব লাগে এলা পয়েন্ট A দিয়া আছে কিমান 5 1 minus 2 মানে এটো কেনেকৈ লিখিব পাম ভেক্টৰ ফৰ্মত
A vector 5i cap plus z cap minus 2k cap আৰু অপচন বি দিয়া আছে 8 minus 2t সেটো কেনেকৈ লিখিব পাও 8i cap minus 2z cap plus 3k cap সো প্ৰথমতে আমি কি লিখিম ইয়াৰ DRS ঠিক আছে সো DRS কেনেকৈ উলিয়াম আমি 8 মানে এটো মাইনাস কৰি দিম সো এটো আলটিমেটলি আমি কেনেকৈ লিখিব পাও a ইয়াৰ ইকুৱেচনটো a ভেক্টৰ কাৰণ দুইটা একে কোলিনিয়াৰ হৈ আছে ঠিক আছে কোলিনিয়াৰ মানে a ভেক্টৰ প্লাস ল্যামডা b ভেক্টৰ লিখিব পাও ঠিক আছে সো এটো আমি কোলিনিয়াৰ হলে লিখো যদি দুটা লাইন একেটা লাইনত থাকে এটা লাইনৰ যদি ভেক্টৰ ইকুৱেচন লিখিবলৈ দিয়ে কেনেকৈ লিখিম a ভেক্টৰ প্লাস ল্যামডা b ভেক্টৰ ঠিক আছে সো ল্যামডা b ভেক্টৰ নহয় ল্যামডা b ভেক্টৰ মাইনাস a ভেক্টৰ ঠিক আছে সো ল্যামডা এটো দুটা মাইনাস কৰি দিব লাগিব সো 8 - 5 কিমান হ'ব সো দুটা মাইনাস কোৱা সো 8 - 5 মানে 3 -2 - 1 -3 3 minus 3 minus 2 মানে 3 minus 2 মানে কি plus 5 so 3 minus 5 ইয়াৰ হ'ল ডাইৰেকশন ৰেশিওস so ইয়াত থাকে তোমালোকৰ ডাইৰেকশন ৰেশিওস আৰু ইয়াত থাকে যিকোনটা পইণ্ট so ইয়াত 5 বহাই দিও আমি so 5i cap plus z cap minus 2k cap plus lambda b vector minus a vector মানে ডাইৰেকশন ৰেশিওস ইয়াত থাকে তোমালোকৰ ডাইৰেকশন ৰেশিওস so 3 minus 5 মানে 3i cap minus 3z cap plus 5k cap ঠিক আছে সো এটো মনত ৰাখিবা এটো কেনেকৈ লিখো ঠিক আছে সো 5i cap সো মিলাই যোৱা minus 2k cap plus 3i cap minus 3z cap সো অপচন বি টো হতে একে হৈছে সো অপচন বি ইজ কারেক্ট সো এটা আছিল আমাৰ 2023 ডাবল Next is tomorrow CWA 2021. So question is the projection of the point. The projection of the point 1, 3, 4 in the plane r vector dot 2 I cap minus z cap plus k cap plus t is equal to 0 is so option A to dise ama 1 3 4 option B to dise minus 3 5 2 option C to dise minus 1 4 3 and option D is minus 1 4 minus 3 so the projection of the points so projection মানে কি ধৰিলো এটো এটা পয়েন্ট দিয়া আছে 1 3 4 so ইয়াত এখন প্লেন লৈছো so প্লেন খনৰ ইয়াত projection কৰিছে so এই projection point টো কিমান হ'ব সুধিছে ঠিক আছে so প্লেন খনৰ আমাৰ ইকুৱেচন দিছে r vector dot 2 I cap minus z cap plus k cap plus t is equal to 0 so eto ama ine generally ami ki basal plane equation ax plus by plus cz plus d is equal to 0 so eto pasilo so mane r vector that ami ki likhibo paim x I cap plus yz cap plus z k cap ami likhi pela eto formula loi jam first so r vector that ki likhim x I cap plus yz cap plus z k cap loi golo 2 I cap minus z cap plus k cap plus t is equal to 0 so দুটা ভেক্টৰ ডট প্ৰডাক্ট কৰিব জানা ডট প্ৰডাক্ট কেনে হয় so I cap আৰু z cap আৰু k cap পূৰণ কৰি দিয়া I cap মানে 2 into x 2x y into minus 1 মানে minus y z into 1 মানে plus z plus 3 is equal to 0 so এতিয়া এটো ইকুৱেচন ল গল ভেক্টৰ ইকুৱেচন ভেক্টৰ 3D ইকুৱেচন দুনো মই কৈ আছিলো এতিয়া অলবাৰ লিখোৱা ইকুৱেচনটো so ইয়াৰ আমি কি পাছালো abc কি হয় এখন যদি প্লেনৰ ইকুৱেচন দিয়া আছে সো abc ইয়া পাৰপেন্ডিকুলাৰ লাইন ডালৰ কি হয় আমাৰ DRS হয় সো ইয়াৰ DRS যদি সয়া কোএফিচিয়েন্ট সোয়া x ৰ কোএফিচিয়েন্ট 2 y কোএফিচিয়েন্ট -1 আৰু z ৰ কোএফিচিয়েন্ট 1 মানে 2 - 1 1 কি হয় আলটিমেটলি এডাল পাৰপেন্ডিকুলাৰ ইয়াৰ জুনডাল লাইন সো ইয়াৰ ইকুৱেচন হয় ঠিক আছে
সো এতিয়া আমি ডিআৰএছ পাই আছো পইণ্টটো পাই আছো ইয়াৰ ইকুৱেশ্যনটো কেনেকৈ লিখিম আমি সো ইকুৱেশ্যন কেনেকৈ লিখোঁ আমি সো x মাইনাছ 1 ডিভাইডেড বাই তলত কি থাকে আমাৰ ডিআৰএছ ইজ ইকুৱেল টু y মাইনাছ পইণ্টটো কি 3 দিয়া আছে ডিভাইডেড বাই ডিআৰএছ মাইনাছ 1 সো z মাইনাছ 4 ডিভাইডেড বাই ডিআৰএছ কিমান দি আছে 1 দেখিছা সো অলপ আগত কৰাইছিলোঁ সো তাৰ পৰা আহিছে সো সেইকাৰণে কৈছোঁ যিকেইটা পোৱাইছোঁ বা যিকেইটা ইকুৱেশ্যন লিখাছোঁ সেইকেইটা কোৱা তাৰ বাহিৰে একো কৰিব দৰকাৰ নাই আৰু কি এইকেইটা কোৱা খতম সো এক্স ইয়াৰ ইজুকেলটো আমি লেমডা ধৰি লৈছোঁ গোটেইকেইটা সো প্ৰথমতে লিখিম এক্স মাইনাছ 1/2 ইজুকেল টু লেমডা সো এক্স কিমান পাই যাম 2 লেমডা প্লাছ 1 এইটো পাই গ'লোঁ আমি এক্স ঠিক আছে নেক্সট y minus 3 by minus 1 is equal to lambda. So y কিমান পাই যাম minus lambda plus 3 y পাই গ'লো ঠিক তেনেকৈ z minus 4 by 1 is equal to lambda. So z কিমান হৈ যাব lambda plus 4 x y z পাই গ'লো এতিয়া আমি কি কৰিম x y z so যোনটো ইকুৱেশ্যন পাইছিলোঁ সেইটো বহাই দিব লাগিব so ইকুৱেশ্যনটো বহাই দিলোঁ so x is equal to 2 lambda plus 1 so ইকুৱেশ্যনটো আকৌ উলিয়ালোঁ 2x so ইয়াত কি বহাইছিলোঁ x y z মানে 2x minus y plus z plus 3 is equal to 0 so এইটো ইকুৱেশ্যন পাইছিলোঁ লাষ্টত so ইয়াত x y মানে কি এই লাইনডালৰ যিকোনো পইণ্ট এইকেইটা ইকুৱেশ্যনে ছেটিছফাই কৰে x is equal to 2 lambda plus 1 minus lambda plus 3 আৰু lambda plus 4 ঠিক আছে so এইডাল ইকুৱেশ্যনৰ যিকোনো পইণ্ট so আমি যদি এইটো পইণ্ট লাগে এইটো পইণ্ট কোনখন প্লেনত আছে এইখন প্লেনত আছে মানে এইকেইটা পইণ্টে এইখন প্লেন ছেটিছফাই কৰিব সো এইখন প্লেনৰ এক্স ৱাই জেডৰ ঠাইত আমি এইকেইটা বহুৱাই দিম আমি লেমডা ভেলু পাই যাম সো লেমডা ভেলু পোৱাৰ পিছত ইয়াত পুট কৰি দিলে আমি এনচাৰ পাই যাম শ্বৰ্ট ফৰ্মতো কেনেকৈ সেইটো দেখুৱাম মই সো প্ৰথমতে এইটো এক্সৰ জেগাত বহুৱাম কি 2 লেমডা প্লাছ 1 মাইনাছ ৱাই জেগাত কি বহুৱাম মাইনাছ লেমডা প্লাছ 3 জেডৰ জেগাত কি বহুৱাম লেমডা প্লাছ 4 প্লাছ 3 ইজ ইকুৱেল টু 0 so এইটো কোৱাত 2 2 4 4 lambda plus 2 minus plus lambda minus 3 plus lambda plus 7 4 ने 7 so এইটো যদি কৰা 4 के 5 5 के 6 lambda এইটো -1 plus 6 মানে এইটো plus 6 হৈ যাব ইফালে গলে -6 so lambda পাই গলো -1 so lambda জায়গাত -1 বহাই পইণ্টটো পাই যাম আমি so -2 plus 1 so x পাই গলো -1 so তেনেকৈ মাইনাছ লেমডা জেগাত -1 ভৰাই দিয়া y পাই গ'লো 4 আৰু z -1 প্লাছ 4 মানে z পাই গ'লো 3 so পইণ্টটো কি পালো x -1 y 4 z 3 -1 4 3 অপশ্যন C ইজ কাৰেক্ট so আৰু এটা কাম কৰিব পাৰা so এইখিনিলৈকে কৰিলা x -1/2 so এইটো হৈ গ'ল আমাৰ প্ৰথম মেথডটো ঠিক আছে আৰু এটা মেথডত কি কৰিব পাৰা x -1/2 y -1/1 so এইটো পাইছিলা so এইটো লেমডা পিছৰবাৰ সেকেন্ড মেথডৰ কথা কৈছো মই so এইটো পাইছিলা ইকুৱেশ্যন so ইকুৱেশ্যনটোত এটা পইণ্ট তোমালোকে পুট কৰি চাব পাৰা এটা 1 3 4 পুট কৰিলো x ৰ জেগাত 1 y ৰ জেগাত 3 z ৰ জেগাত 4 তাৰপা চালা যে ইকুৱেল আহিছে না so প্ৰথমটো মই ইনে দেখুৱাই দিছো হা 1 ৰ জেগাত পুট কৰিলো যেনিবা 1 -1/2 y ৰ জেগাত কি দি আছে প্ৰথমটো লৈছো 3 -3/-1 আৰু z ৰ জেগাত 4 so 4 - 4/1 so এইটো যদি কৈছো 0 একাইকে 0 হৈ যাব এটো 0 হৈ যাব so এইটো 4 - 4 z -4 t -2 so এইটো কিবা খেলিমেলি হ'ব so এইটো নালাগে এইটো মেথডে কোৱা ঠিক আছে so এইটো ইনে বহাব নালাগে মানে এইটো ইকুৱেশ্যনটো উলিয়াই পেলাই এটা ইকুৱেশ্যন পুটু কৰি চাব পা যদি ইকুৱেল আহে তেতিয়া হলে আমি এটো কম যে কোনটো স্যাটিসফাই কৰিছে সো ইয়াত আমি প্ৰথমতে কৰিলো পইণ্টটা উলিয়ালো আৰু নেক্সট এটো স্যাটিসফাই কৰিলো লেমডা উলিয়াই পেলাই আকৌ ইয়াত পুট কৰি দিলো প্ৰজেকচন অফ দা পইণ্ট -140 পাই গলো এটো পইণ্ট কিমান হৈ গল -140 সো এটো হৈছে CW 2021 যদি তোমালোকে বুজি পোৱা নাই বা অলপ টান লাগিছে সো জিটো কোৱেশ্চন একো হেৰিব নালাগে যোনটো কোৱেশ্চন এটো কৈ আছা হেৰুকে কৈ যোৱা বা অকল PX গিটাকে কৈ যোৱা বেলেগ একো কৰিব নালাগে সো হেকানে বা মক টেষ্ট এটেম্প কৰা
জাষ্ট পি এ কোৰ্চকেইটা কৰা আৰু মক টেষ্টৰ কুৱেশ্যনকেইটা এটেম্প কৰা বিকজ মক টেষ্টৰ মই চলিউশ্যন প্ৰভাইড কৰোঁ সেইকাৰণে চলিউশ্যন চাই প্ৰেক্টিছ কৰিলেও তোমালোকৰ চি ডাব্লিউ আৰামত ওলাই যাব চ' নেক্সট আহিলে তোমালোকৰ চি ডাব্লিউ 2021 আৰু এটা আহিছে I have to check is video is running or not. So the angle between a angle what is the angle between a line with direction ratios are 2 to 1 and the line joining 3 1 4 to 7 to 12 is so option A to this cos inverse 2/3 option B to this cos inverse 3/2 option C to this tan inverse minus 2/3 और option D to this tan inverse 2/3 plus 2/3 মানে so আমাৰ angle between a line with direction ratio দিয়া আছে 2 to 1 এটা line joining the point so DRS দিয়া আছে আমাৰ কিমান 2 to 1 ঠিক আছে আৰু আমাৰ line joining the point so point গিটা কি দিয়া আছে 3 1 4 আৰু 7 to 12 যেতিয়া point দিয়া থাকিব আমি কি কৰিম so আমি angle টো উলিয়াটো কি পাইছিলো so এটো 3 so এটো আমি ভেক্টৰ ফৰ্মত লিখি লওঁ z cap plus 4 k cap 7 I cap plus 2 z cap plus 12 k cap so আমি angle কি পাইছিলো cos theta I cap 3 into 7 a1 a2 plus b1 b2 1 into 2 plus c1 c2 4 into 12 divided by কি পাইছিলো direction ratios or divided by direction ratios or তোমালোকৰ so 2 square plus 2 square plus 1 square so 2 square plus 1 so এটো যদি কও আমি 21 plus 2 plus 48 divided by 0 গুণ 4 plus 4 so এটো অলপ খেলিমেলি হৈ গল ঠিক আছে so এটো তোমালোকে পালা এটা DRS দি আছে তোমালোকৰ 2 to 1 so DRS আমি দুইটা উলিয়াব লাগিব so এটো DRS উলিয়া লোৱা so 7 minus 3 কৰি দিম 4 পাই যাম তাপা 2 minus 1 মানে z ৰ কোএফিচিয়েন্ট 1 আৰু 12 minus 4 মানে 8 so কি পালো 418 আৰু এটা পালো 418 এটা পালো 2 to 1 এটা পালো 418 ঠিক আছে so next আমি এটা angle টো উলিয়াই দিম so angle কেনেকৈ উলিয়াম 2 into 4 plus 2 into 1 plus 1 into 8 divided by root over 2 square plus 2 square plus 1 square divided by root over 4 square plus 1 square plus 8 squares so অলপ খেলিমেলি হৈ গৈছিল 8 plus 2 plus 8 divided by 2 গুণ 4 2 গুণ 4 চাইছে 8 একে 9 root over 9 so চাইছে কোন 16 plus 1 plus 8 is 64 so 64 plus 17 আৰু 4 ঘৰ কৰিলে 27 so 81 so এটো পালো so এটো হ'ল cos theta is equal to 8 10 18 by
3 into 9 so কাটি দিলো cos inverse 2 by 3 so cos theta is equal to পাই গলো 2 by 3 so theta কি হ'ব theta তো এফালে হৈ যাব ইনভার্স গুছি যাব cos inverse 2 by 3 so এটো হৈ গল আমাৰ অপশন বি cos inverse 2 30 অপশন এ ইজ কারেক্ট এটা হিসাবে তোমালোকৰ CW 2021 নেক্সট আছে তোমালোকৰ CW 2022 question to dice the shortest distance between the lines so shortest distance or don't I formula likhaisilo so hetu mode direct apply koribo lage shortest distance between the lines so line gida is x minus 1 by 2 y minus 2 by 3 z minus 3 by 4 and x minus 2 by 3 y minus 4 by 4 and z minus 5 by 5 is so option A is 1 by 6 option B is 1 by root 6 option C is 1 by root 3 and option D is 1 by 3 so shortest distance hola ami formula ki pasilo D is equal to a1 vector minus a2 vector dot product d1 cross d2 vector divided by d1 মানে ইয়া মোডটো লব লাগে ম্যাগনিটিউডটো এটো হয় তোমাক DRS এর cos product উলিয়াব লাগিব আৰু DRS ইয়া ম্যাগনিটিউডটো আৰু এটাৰ মানে ভেক্টৰ দুটা সো প্ৰথমতে আমি এটাকে লিখি লম ঠিক আছে সো ইয়া DRS কি প্ৰথমটো ক্ষেত্ৰত 2 3 4 সো প্ৰথমটো ক্ষেত্ৰত DRS 2 3 4 আৰু সেকেন্ডৰ ক্ষেত্ৰত DRS কি হয় তলৰ গিটা সো 3 4 5 সো 3 4 5 ঠিক আছে সো এতিয়া আমি এগিরা ক্রস প্রোডাক্ট লাগে আমাক সো ক্রস প্রোডাক্ট উলিয়াম কেনেকে i cap z cap k cap লিখো নেক্সট 2 3 4 2 3 4 3 4 5 সো ইয়াত ক্রস প্রোডাক্ট এনেকে কম ঠিক আছে সো এটো আমি কও d1 ক্রস d2 মানে এটো ক্রস প্রোডাক্ট উলিয়াছো ডাইরেকশন রেশিও গিটা সো প্রথমতে আমি এটো কইম i cap ললো i cap ললো স্যার এটা কই মাল্টিপ্লাই 3 into 5 next 3 into 5 minus dim 4 into 4 যদি তোমালোক cos product আগতে পঢ়াও না সো ইয়া এটো উপায় তোমালোকে ডাইরেক্ট শিকি লব পাৰিবা ঠিক আছে মানে বেলেগকে তোমালোকে আকৌ চাব দৰকাৰ নাই কনসেপ্ট সো z cap ললো এটো ৰ নেগলেক্ট কৰিম সো এতিয়া আমি লম সো z cap মানে কি এটো নেগলেক্ট কৰিম বাকি দুটা লম মানে এটো ৰ লব নালাগে 2 into 5 minus dim 3 into 4 মানে যোনটো লসা হেতু কলম তুমি বাদ দিব লাগে নেক্সট আৰু এটো মন ৰাখিবা যে এটোত মাইনাস আহে নেক্সট প্লাস k cap সো এতিয়া আমি এটো কলম বাদ দিম এই সাইডা লম এই সাইডা ললে 4 গুণ 8 মাইনাস 3 3 গুণ 9 সো এটো উলিয়া দিয়া i cap 15 minus 16 minus z cap 10 minus 12 plus k cap 8 minus 9 minus 1 so eto jodi koa minus I cap plus 2z cap eto minus aibo minus 7 se plus ho jabo 2z cap aru eto minus k cap so eto palo vector equation ami yat baba next amar lage yar magnitude to so yar magnitude to keneka uliam root over magnitude keneka ulia so root over coefficient gita minus 1 square plus coefficient a square plus b square plus c square hoy plus 2 square minus 1 square so eto keneka ulia dhori lor তোমাক দিয়া আছে ai cap plus bz cap plus c k cap যদি ইয়া magnitude উলিয়াবলে দিয়ে root over a square plus b square plus c square হয় ঠিক আছে so এটো ফর্মুলা আমি এটো পুট কৰি দিলো so এটো যদি উলিয়া root over 1 plus 4 plus 1 psi cap plus root over 6 so magnitude পাই গলো এটো পাই গলো so ये magnitude কিমান পালো root 6 আৰু ভেক্টৰ ইকুৱেচন পাই গলো এটো so next আমাৰ লাগে এটা a1 minus a2 so a1 অর্থাৎ কি আহিব তোমালোকৰ পয়েন্ট দুটা মানে পয়েন্ট কি আহিব 1 2 3 প্ৰথম ইকুৱেচনটো কাটে 1 2 3 আৰু সেকেন্ডটো কাৰণে 2 4 5 2 4 5 so এটো সেকেন্ডটো মাইনাস so a2 minus a1 হয় ঠিক আছে
সেকেন্ডটো মানে 2 minus 1 I cap plus 4 minus 2 Z cap plus 5 minus 3 K cap মানে I cap plus 2 Z cap plus 2 K cap এইটো পাই গলো এইটো এতিয়া আমি সব পুট কৰি দিম সো এটা সব পুট কৰি দিম আমি এতিয়া